মা, তোৰ মাজনী নন্দিতা। সি মোক একেবাৰে শেষ কৰি পেলালে মা। মই একো ধৰিবই নোৱাৰিলো। মোৰ কোমলীয়া দেহটোৰ মগজুত সি চোকা অস্ত্ৰৰে আঘাত কৰি তেজেৰে গোটেইখন ৰাঙলী কৰি তুলিলে মা। ধৰক বৰক কপনিৰ মাতেৰে মই চিঞৰিলো বহুবাৰ। অৱশেষত মই ঢলি পৰিলো ৰাস্তাৰ সোঁমাজত। খন্তেকতে মুখৰ মাতো যেন মোৰ হেৰাই গ'ল। মোৰ যে ভাল বান্ধৱী কাশ্মীনা, তাইও হাৰি নগ'ল মা মানুহৰূপী দানৱটোৰ পৰা। মোৰ ভুল ক'ত হ'ল মা? ক'ত হ'ল মোৰ ভুল? মা, মোৰ বাবে তই হিয়া উজাৰি নাকান্দিবি দেই। তই এনেকৈ ভাগি নপৰিবি। তই এনেকৈ কান্দিলে মই বৰকৈ কষ্ট পাম। মই তোক আৰু দেউতাক জোনবাইৰ দেশৰ পৰাই চাই থাকিম নহয়। মোলৈ তোৰ যেতিয়াই মনত পৰে তেতিয়াই তই জোনবাইটোলৈ চাই দিবি। আৰু মই তাৰ পৰাই তোক চাই থাকিম। মাথো তই আৰু দেউতা ভালে থাকিবি। তহঁতি মোক লৈ দেখা সপোনবোৰ সপোন হৈয়ে ৰৈ গ'ল। বাস্তৱত পূৰণ কৰাৰ চেষ্টা মোৰ তৎক্ষণাতে নিঃশেষ হৈ গ'ল। মই আজি হাৰ মানিলো মা। তোৰ কাষলৈ ঘূৰি যোৱাৰ চেষ্টাত মই বিফল হলো। কাৰণ মোৰ মৃত্যুৰ সৈতে যুঁজিব পৰা শক্তিখিনিও লাহে লাহে শেষ হৈ গ'ল মা। জাননে মা, পৰীক্ষা শেষ কৰি মুখত লৈ যোৱা হাঁহিটি তোৰ ওচৰৰ নৌ পাওঁতেই ৰাস্তাৰ মাজতে কাঢ়ি লৈ গ'ল নৰপিশাচটোৱে। তোৰ আৰু দেউতাৰ মাজনী বুলি মতা মাতষাৰ শেষবাৰলৈ শুনিবলৈও যে মই নাপালো। বৰ হেঁপাহ আছিল তোক সাৱটি ধৰি তোৰ কোলাত একোলা শুবলৈ, কিন্তু নোৱাৰিলো। মই হাৰি গ'লো মা, মই হাৰি গ'লো। তোৰ বুকুৰ মাজত শেষবাৰলৈ মূৰটো থৈ অকণমান শান্তিৰে শোৱাৰ হেঁপাহবোৰচোন আশা হৈয়ে ৰৈ গ'ল। মোক ন্যায় লাগে মা, মোক মাথো এতিয়া ন্যায় লাগে। ন্যায় পালেই মই বৰ শান্তি পাম মা, মই বৰ শান্তি পাম।